তো গাইজ নিজৰ ফটোশ্বুট কৰিব গৈছোঁ গাড়ী কিনাৰ পিছত মানে একেবাৰে নিজৰ ফটোশ্বুট এটাও কৰা নাই শকত হৈছোঁ গম পাইছোঁ পেট ওলাইছে গম পাইছোঁ দিনে দিনে বুঢ়া হৈছোঁ গম পাইছোঁ কিন্তু এটলিষ্ট মেমৰি হিচাপে এটা ফটো মাৰি দিওঁ বোলো এণ্ড যিহেতু ইকুইপমেণ্টছ আছে ইকুইপমেণ্টছ আমি ইউজ কৰি পূৰা মাৰিম গাড়ীত পূৰা টিপটপ কৰি থৈ দিছোঁ মানে ৰাস্তাৰ কিনাৰত লগাই থৈছোঁ মাজত লগাই থৈছোঁ আমাৰ এইফালে গলিত কোনো নাহে এণ্ড এইফালে চাওক তিনিটা লাইট আছে অলপ বেগ যোৱা এইবোৰ দেখিছে আপোনালোকে তিনিটা লাইট লগাই থৈছোঁ দুটা এডি 200 এটা 400 আৰু আপোনালোকে চাব আজি কেনেকৈ শ্বুট কৰিম আমি পূৰা হাই ডাইনামিক ৰেঞ্জত ফটো মাৰিম একদম কম ISত ফটো মাৰিম 100 ISত ফটো মাৰিম Again, we ringing the bell. When I come, I be doing it and doing it well.